মৰ্তমান বা লোৱাৰ মূল উদ্দেশ্য হৈছে যিটো আমাৰ মিঠাতেলৰ আকাশলম্বী দাম সেইটো কাৰণে আমি সৰিয়হৰ খেতিটো বাছি লৈছোঁ কিমান বিঘা কৰিছোঁ ইয়াতে মোটামুটি প্ৰায় পঁচিছৰ পৰা ত্ৰিছ বিঘা আছে মোৰ লগতে আমাৰ পৰিয়ালবোৰো আছে গা গাঁৱৰ বিভিন্ন বিভিন্ন ঠাইত কৰিছে যিহেতু আমাৰ নৈপৰীয়া অঞ্চল ইয়াতে প্ৰায় কৃষকে কৰিছে আৰু খেতি আৰু মানে ভাল হৈছে এইটো খেতিটোত আগবাঢ়ি আহে ৰাজপথত আন্দোলন কৰাতকৈ কৃষি বিপ্লৱ কৰক নিশ্চয় আমাৰ সমাজখন আগবাঢ়ি যাব আৰু কৃষিত চহকী হ'ব ৰাজ্যখন আৰু এইটো জলসিঞ্চনৰ ব্যৱস্থা মানে বৰষুণৰ ওপৰত নিৰ্ভৰ কৰি কৰা হয় ইয়াতে এটা যদি জলসিঞ্চনৰ ব্যৱস্থা হ'ল হয় অসম চৰকাৰক অনুৰোধ জনাইছোঁ এই সুযোগতে অতুল বৰা মহোদয়ক এটা জলসিঞ্চনৰ ব্যৱস্থা কৰি দিলে নথৈ আনন্দিত হ'ম আৰু কৃষক প্ৰায় যুৱকৃত হ'ব তাৰ পানীৰে সাৰ প্ৰয়োগ কৰি এতিয়া সাৰ প্ৰয়োগ কৰিছোঁ প্ৰতি বিঘাত ইউৰিয়া বাৰ কেজি চুপাৰ ফেট আপোনাৰ আছে এই তেত্রিশ কেজি মৃত পটাশ আছে সাড়ে তিন কেজি আর বরাক আছে দেড় কেজি আর প্রতি বিঘা মাতিত সর আমি একরপর দেড় কেজি বীজ প্রয়োগ করছো আর কাতি মাহর আরম্ভিতে সিঁচিছ মাতির জীব থাকা সময়তে